নমস্কাৰ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ শিক্ষামতক ইউটিউব চেনেল কালাম জিকেনি চব লাৰ্ণিং চেনেলটোলৈ শ্ৰীমন্ত শংকৰদেৱে ইউনিভাৰ্চিটি অফ হেল্থ ছায়েঞ্চৰ বি এছ চি নাৰ্ছিং যিহেতু আপোনালোকৰ তেইছ বৰ্ষৰ বাবে প্ৰিপেৰেচন কৰি আছে ত' লাষ্ট ডে'ট যিহেতু গ'ল ত' পে'মেণ্টৰ অপচন আছে যোনসকল কেণ্ডিডেটে পে'মেণ্ট দিয়া নাই এতিয়ালৈকে পে'মেণ্ট কৰিব পাৰিব বুলি ত' জি এন এম আপোনালোকে নাৰ্ছিং যিহেতু কৰিব বিচাৰিছে ত' নিশ্চয় আপোনালোকে ভালদৰে প্ৰিপেৰেশ্যন কৰি গৈছে ত' যিহেতু একজামৰ তাৰিখো গম পালে এডমিট দিয়াৰ তাৰিখো গম পাইছে আপোনালোকে সকলোবোৰ গম পাইছে ত' আজি লৈ আহিছোঁ আপোনালোকে বহুত কমেণ্ট ছেকশ্যনত জনালে যে কেমেষ্ট্ৰী এম চিকিউ কুৱেশ্যন লাগে ত' আমি প্ৰিভিয়াছ ইয়েৰ বেচ কৰিয়েই কুৱেশ্যনসমূহ যিহেতু বনাইছোঁ আৰু মষ্ট এক্সপেক্টেড কুৱেশ্যন হয় এইকেইটা আপোনালোকে নিশ্চয় একজামত সহায় কৰিব বুলি মই আশা কৰিছোঁ আৰু আপোনালোকে যদি এই শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি হেল্থ ছাইন্সৰ বি এছ চি নাৰ্ছিঙৰ লগতে যদি অল ইণ্ডিয়া ডিগবৈ ডিগবৈ বা দুলীয়াজানৰ নাৰ জি এন এম নাৰ্ছিং কৰিম বুলি ভাবিছে যিহেতু ফৰ্ম এতিয়ালৈ অহা নাই বহুত চেনেলত আপোনালোকক আহিলে বুলিও ক'ব পাৰে কিন্তু অহা নাই যেতিয়া আহিব এই চেনেলটোত আপোনালোকে সঠিক ইনফৰ্মেশ্যন পাব তো নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে যদি ভি কে এন আৰ এল যোনটো নেকি নুমলীগড় অইল ৰিফাইনেৰীৰ পৰা আহে সেইটোতো আপোনালোকে যদি প্ৰিপেয়েশ্যন কৰিম বুলি ভাবিছে তেন্তে আপোনালোকে নিশ্চয় চাই লওক আপোনালোকৰ বাবে এই চেনেলটোৱে সঠিক ইনফৰ্মেশ্যন দিব আৰু এই আপোনালোকৰ ভিডিঅ'সমূহে বহুতো এক্সামত সহায় কৰিব বুলি মই আপোনালোকক প্ৰতিশ্ৰুতিবদ্ধ হৈছোঁ তো আগন্তুক দিনত আপোনালোকে জি এন এম নাৰ্ছিঙৰ ৰিলেটেড এই সকলোবোৰ পাই যাব এই চেনেলটোত লগতে মই ইয়াতে আপোনালোকৰ জি এন এম নাৰ্ছিং বুলি নহয় যিহেতু মই এজন আপোনালোকৰ ডি ফাৰ্ম কৰা ষ্টুডেণ্টেই আছিলোঁ এতিয়া বিশেষ কামত কৰ্মৰত অৱস্থাত আছোঁ আৰু লগতে আপোনালোকৰ যিহেতু মোৰ টাইম টেবুলটো অলপ ডিউটি টাইমত গ'লে মোৰ যিহেতু ভিডিঅ' বনাবলৈ সময় নোহোৱা হয় সেই গতিকে ভিডিঅ' কেতিয়াবা আপলোড কৰাৰ সময়ত বা আপলোড কৰা দেৰি হ'ব পাৰে কেতিয়াবা আগবেলা হ'ব পাৰে বা পিছবেলা হ'ব পাৰে কোনো টাইম টেবুল নাই যেতিয়া সময় পাওঁ তেতিয়া মই আপোনালোকৰ মাজলৈ ভিডিঅ' দিবলৈ চেষ্টা কৰোঁ তো আপোনালোকে মন দিব আপোনালোকে আৰু মৰম দিবলৈ নাপাহৰিব যিহেতু আপোনালোকৰ বাবেই মই ইমান কষ্ট কৰিছোঁ ত' আজিৰ কেমেষ্ট্ৰি পাৰ্ট ওৱানটো আপোনালোকৰ মাজলৈ আগবঢ়াই লৈ আহিছোঁ তো নিশ্চয়কৈ ভাল পাব ত' ফাৰ্ষ্ট কুৱেশ্যন চাব স্ক্ৰীপ নকৰাকৈ সকলোবোৰ চাবলৈ চেষ্টা কৰক ফাৰ্ষ্ট কুৱেশ্যন দিয়া আছে দি ফাদাৰ অফ মডাৰ্ণ কেমেষ্ট্ৰি ইজ ত' মডাৰ্ণ কেমেষ্ট্ৰীৰ পিতৃ বুলি কাক জনা যায় অপশ্যন কেইটা যিহেতু আপোনালোকক দুটা লেংগুৱেজত দিবলৈ মোৰ ব'ৰ্ডখন আপোনালোকৰ সৰু হৈ যায় সেই গতিকে যেতিয়া এটা ভাল ব'ৰ্ড ডিজিটেল বৰ্ড ল'ব পাৰোঁ তেতিয়া আপোনালোকক দুইটা লেংগুৱেজত দিবলৈ চেষ্টা কৰিম এতিয়া আপোনালোকে এক্সামলৈ বেছিদিন নাই আপোনালোকে লেংগুৱেজৰ লগত আপোনালোকে খেলি মেলি কৰি নাথাকিব যিহেতু আপোনালোকৰ ইংলিছতে আপোনালোকৰ পেপাৰসমূহ আহিব তো এডজাষ্ট কৰিবই লাগিব যিহেতু ত' নিশ্চয় বুজি পায় সকলোৱে ইংলিছ পঢ়িবও জানে চাগৈ ত' সেই গতিকে কৈছোঁ আপোনালোকক ইংলিছতে এডজাষ্ট কৰি লওক বেছিদিন নাই ভালদৰে প্ৰিপেৰেশ্যন কৰক লেংগুৱেজৰ আপোনালোকৰ কোনো খেলি মেলি হ'ব নালাগে যাতে ত' অসমীয়া ইংলিছ এইবোৰ কথা নাই তো আপোনালোকে মন দিলে আপোনালোকে নিশ্চয় সকলোবোৰ পাৰিব নিজৰ ওপৰতে ডিপেণ্ড কৰক আৰু নিজেই পঢ়িবলৈ চেষ্টা কৰক যিমান পাৰে মই যিমান ভিডিঅ' দিছোঁ তাতকৈ আপোনালোকে দুগুণ পঢ়িব লাগিব যিহেতু অকল ভিডিঅ'ৰ ওপৰত আপোনালোকে ডিপেণ্ড নহ'ব ত' আপোনালোকে ভিডিঅ' চাব কিন্তু আপোনালোকে সেইবুলি নিজে নপঢ়াকৈ নাথাকিব আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী লেভেলৰ কিতাপসমূহ চাই থাকিব লগতে জে এন এমৰ গাইড পায় সেইখিনি আপোনালোকে যদি কালেক্ট কৰে তেন্তে আপোনালোকে ভাল অথবা আপোনালোকৰ ৰিজাল্টটো ভাল হ'ব বুলি মই আশা কৰিছোঁ ত' প্ৰথম কুৱেশ্যনটো চাই ল'ব দি ফাদাৰ অফ মডাৰ্ণ কেমেষ্ট্ৰি ইজ ত' প্ৰিষ্টলি হয়নে লেবাৰ নে ডেলটন অপশ্যনসমূহ দিয়া আছে আপোনালোকে মক টেষ্ট হিচাপে দিব চেষ্টা কৰক প্ৰায় আমি টুৱেণ্টিটা কুৱেশ্যন লৈ আহিছোঁ তো তাৰে ভিতৰত আপোনালোকেনো কিমান পাৰে শেষত কমেণ্ট ছেকশ্যনত জনাব ত' আজিলৈকে আপোনালোকে কোনে কিমাননো পাৰিলে সকলো জনাবলৈ সক্ষম হোৱা নাই কেৱল মাত্ৰ এজনী কেণ্ডিডেটে মোক কালি কৈছিলে যে সকলোবোৰ পাৰিছোঁ বুলি তো আপোনালোকে সকলোবোৰে নিজৰ মতামতসমূহ দাঙি ধৰিলে ভাল লাগে দিয়কচোন তো ইয়াৰে কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন নাম্বাৰ বি লেবইছৰ মনত ৰাখিব স্পেলিঙত অলপ ভুল হ'ব পাৰে কিন্তু আপোনালোকৰ কাৰেক এন্সাৰটো হ'ব অপশ্যন বি লেবাৰ দি ফাদাৰ অফ মডাৰ্ণ কেমিষ্ট্ৰি ইজ লেবয়ছৰ নেক্সট কুৱেশ্যন চাব কুৱেশ্যন নাম্বাৰ টুত দি আছে হুইচ ওৱান ইজ দি নট মেটেল তলৰ কোনটো মেটেল নহয় বুলি কৈছে কোনটো নহয় বুলি কৈছে মেটেল হুইচ ওৱান ইজ নট মেটেল মেটেল নহয় বুলি কৈছে ছালফাৰ ছুগাৰ নাইট্ৰজেন অল কোনটো হ'ব অপশ্যন চাৰিটা দিয়া আছে কাৰে কেঞ্চৰ দিব চেষ্টা কৰক ত' মেটেল নহয় বুলি কৈছে ত' কাৰে কেঞ্চৰটো হ'ব আপোনালোকৰ অপশ্যন ডি অল গোটেইকেইটাই ধাতু নহয় মেটেল মানে নিশ্চয় বুজি পাইছে ধাতু এই গোটেইকেইটাই ধাতু নহয় বুলি কৈছে নেক্সট কুৱেশ্যন চাব নেক্সট কুৱেশ্যন নাম্বাৰ থ্ৰিত দি আছে হুইচ ওৱান ইজ দি পিয়'ৰ এলিমেণ্ট কোনটো পিয়'ৰ এলিমেণ্ট প্ৰকৃত এলিমেণ্ট বুলি কৈছে ত' এলিমেণ্ট মানেতো নিশ্চয় বুজি পাইছে মৌল পিয়'ৰ বা প্ৰকৃত মৌল কোনটো বুলি কৈছে ত' অপচন এ দি আছে গ্লাছ বিত দি আছে চিমেণ্ট চিত দি আছে ছ'ডিয়াম ডি দি আছে নন অফ ডিচ কোনটো হ'ব কাৰেক্ট এনচাৰটো ত' অপশ্যন কেইটা চাই নিজে দিবলৈ চেষ্টা কৰক মক্স হিচাপে দিবলৈ চেষ্টা কৰক তেতিয়া আপোনালোকে এক্সামলৈ একেবাৰে প্ৰিপেয়াৰ হৈ যাব ত' ভুল হ'লেও একো নাই তো দিবলৈ চেষ্টা কৰক কমেণ্ট ছেকশ্যনত প্ৰথমে পিয়'ৰ এলিমেণ্ট ইজ ছ'ডিয়াম অপশ্যন চি ইজ কাৰেক্ট চিটো হ'ব শুদ্ধ এনচুৱাৰ নেক্সট কুৱেশ্যন নাম্বাৰ ফ'ৰত চাব এণ্ড এলিমেণ্ট এক্স ফ্ৰমছ এণ্ড অক্সাইড এক্স অ' থ্ৰী হোৱাট ইজ দি ভেলেঞ্চি অফ এক্স ত' এক্স ফৰ্ম এটা এলিমেণ্ট লোৱা হৈছে বুলি কৈছে ত' অক্সাইড এক্স অ' থ্ৰী হোৱাট ইজ দি ভেলেঞ্চি অফ এক্স ত' তাৰ ভেলেঞ্চিৰ মানটো কিমান বুলি কৈছে এক্সৰ ত' কাৰেক্ট আনচাৰটো দিব চেষ্টা কৰক তো অপচনটোৱে চাই লওক ওৱান টু থ্ৰী এণ্ড ছিক্স এক্সৰ ভেলু ভেলেঞ্চিটো কিমান হ'ব তো অপশ্যনটোৱে চাই শুদাৰ দিবলৈ চেষ্টা কৰক ত' ইয়াৰে কাৰেক্ট আনচাৰ হ'ব এক্সৰ ভেলুটো হ'ব ছিক্স নেক্সট কুৱেশ্যন চাব কুৱেশ্যন নম্বৰ ফাইভ হুইচ অফ দি ফলিং হেজ হাইষ্ট ফ্ৰিকুৱেঞ্চি ত' তলৰ কোনটো বেছি ফ্ৰিকুৱেঞ্চি বুলি কৈছে হাইষ্ট ফ্ৰিকুৱেঞ্চি কোনটোত আছে বুলি কৈছে কছমিক ৰেচ এক্স ৰেচ ৰেডিঅ' ৱেভছ কোনটো হ'ব কাৰেক্ট আনচাৰ দিব চেষ্টা কৰক অপ্ত ত' ইয়াতে দিয়া আছে কছমিক ৰেচ এক্স ৰে এক্স ৰেচ এণ্ড ৰেডিঅ' ৱেভছ ত' হায়েষ্ট ফ্ৰিকুৱেঞ্চি থকাটো হৈছে কছমিক ৰেচ অপশ্যন এ ইজ কাৰেক্ট নেক্সট কুৱেশ্যন চাবা কুৱেশ্যন নাম্বাৰ ছিক্সত দি আছে ইন আইচ'ট'পছ দি নাম্বাৰ অফ নিউট্ৰনছ আৰ ত' কি কৈছে ইন আইচ'টছ দি নাম্বাৰ অফ নিউট্ৰনছ আৰ ত' অপশ্যনকেই চাই ল'ব চেম নে ডিফাৰেণ্ট নে বোথ নে নে নন অফ দিছ দি আইচ'টপছ দি নাম্বাৰ অফ নিউট্ৰনছ আৰ কাৰেক্ট এন্সাৰ হ'ব অপশ্যন বি ডিফাৰেণ্ট হ'ব অপশ্যন বি ইজ কাৰেক্ট নেক্সট কুৱেশ্যন চাব কুৱেশ্যন নাম্বাৰ ছেভেনত দি আছে কুইচন অফ দি ফলিং ইজ নট ৰেডিঅ' এক্টিভ তলৰ কোনটো ৰেডিঅ' এক্টিভ নহয় বুলি কৈছে সাত নম্বৰ কুৱেশ্যন ৰেডিঅ' এক্টিভ নহয় বুলি কৈছে এষ্টা এষ্টাতিন ফ্ৰেঞ্চিয়াম তৃতীয়াম এণ্ড জাইক্ৰনজিয়াম তো কোনটো ৰেডিঅ' এক্টিভ নহয় বুলি কৈছে ত' কাৰেক্ট এনচাৰটো হ'ব অপচন নাম্বাৰ ডি জাইক্ৰনজিয়ামটো ৰেডিঅ' এক্টিভ নহয় নেক্সট কুৱেশ্যন চাব কুৱেশ্যন নাম্বাৰ কুৱেশ্যন নাম্বাৰ এইটত দিয়া আছে দি হেভিয়েষ্ট নেচাৰেলি অকাৰিং এলিমেণ্টছ ইজ ডেছ ত' হেভিয়েষ্ট নেচাৰেলি অকাৰিং এলিমেণ্টছ ইজ ত' কোনটো হ'ব থৰিয়াম হ'বনে ইউৰেনিয়াম হ'বনে মাৰ্কিউৰি হ'বনে পলনিয়াম হ'ব ত' শুদ্ধ এনচাৰ দিব চেষ্টা কৰক মই কোৱাৰ আগতে কমেণ্ট ছেকশ্যনত কাৰেক্ট এনচাৰটো হ'ব ইয়াতে আপোনালোকৰ অপশ্যন বি ইউৰেনিয়াম বিটো হ'ব শুদ্ধ এনচৰ ইউৰেনিয়াম ত' ইউৰেনিয়ামৰ আপোনালোকে কেমিকেল নেমটো আপোনালোকে চিম্বলটো কেমিকেল নেমটো নালাগে চিম্বলটো আপোনালোকে কমেণ্ট চেকশ্যনত জনাব সেইটোৱে যথেষ্ট আৰু মাৰ্কিউৰিটো এই দুটা আপোনালোকে হোমক হিচাপে দিছোঁ আপোনালোকক কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব মাৰ্কিউ মাৰ্কিউৰি এণ্ড ইউৰিয়েনিয়ামৰ কেমিকেল চিম্বল নেক্সট কুৱেশ্যন চাব কুৱেশ্যন নম্বৰ নট দি আছে দি মেক্সিমাম নাম্বাৰ অফ হাইড্ৰজেন বনছ ইজ এচ টু অ' মলিকুলছ ইজ ত' হাইড্ৰজেন বন হাইড্ৰজেন বনছৰ কথা সুধিছে ইয়াতে মেক্সিমাম নাম্বাৰ অফ হাইড্ৰজেন বনছ ইজ এ এইচ টু এইচ টু মানে আপোনালোকে নিশ্চয় গম পায় পানী বা ৱাটাৰ ত' ৱাটাৰ মলিকুলৰ হাইড্ৰজেন বন কিমান থাকে বুলি কৈছে ত' এটা নে দুটা নে তিনিটা নে চাৰিটা ত' হাইড্ৰজেন বন লিখো নিশ্চয় গম পাইছে এইচ টুটো কেনেকৈ লিখোঁ আপোনালোকে নিশ্চয় গম পাইছে অ'টোৰ মাজত এইচ টু এইধৰণে আৰু এইটো এইজটো এই ধৰণে এইটো ডাবোল বন যিহেতু হাইড্ৰজেন বন কেইটা আছে এটা দুটা তিনিটা চাৰিটা এইধৰণে অপশ্যন ডি ইজ কাৰেক্ট নিশ্চয় বুজি পাইছে নেক্সট কুৱেশ্যন চাব কুৱেশ্যন নাম্বাৰ টেন ডি আছে পি এইচ ভেলু অফ এচিডিক চলিউশ্যন ইজ ত' পি এইচ ভেলু অফ এচিডিক চলিউচন ইজ কিমান কৈছে অপশ্যন এ দি আছে লেচ দেন ছেভেন গ্ৰেটাৰ বি দি আছে গ্ৰেটাৰ দেন চেভেন আৰু চিড দি আছে চেভেন নৰ্মেল আৰু ডি দি আছে নাইন এটাও নহয় কোনটো হ'ব পি এইচ ভেলু অফ এচিডিক চলিউচন এচিডিক চলিউচনটো কোনটো লেভেলত থাকে বুলি কৈছে ত' ভিডিঅ'টো অলপ দীঘল হ'ব পাৰে যিহেতু আমি প্ৰায় বিছটা কুৱেশ্যন লৈ আহিছোঁ আপোনালোকৰ বাবে ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট যিহেতু ত' কাৰেক্ট এনচাৰটো হ'ব অপচন নাম্বাৰ এ লেচ দেন চেভেন এচিডিক পি এইচ ভেলু অফ এচিডিক চলিউচন ইজ লেচ দেন চেভেন হয় নেক্সট কুৱেশ্যন চাব কুৱেশ্যন নম্বৰ ইলেভেন ৰেড লিটমাছ পেপাৰ ইজ চেঞ্জ ইন টু ব্লু ইন চলিউচন অফ কোনটো হ'ব ৰেড লিটমাছ পেপাৰখন চেঞ্জ হৈ যায় কিহ'লে বুলি কৈছে ব্লু নীলা হৈ যায় বুলি কৈছে ত' চলিউচনটো কি হ'ব বেচ হ'বনে এচিড হ'বনে ছ'ল্ট হ'বনে নন হ'বা কাৰেক এন্সাৰ দিব চেষ্টা কৰক ত' ৰেড লিটমাছ পেপাৰ ইজ চেঞ্জি চেঞ্জ ইন টু ব্লু ইন চলিউচন অফ বেচ বেচ হ'ব নেক্সট কুৱেশ্যন বাৰ নম্বৰ চাব হুইচ অফ দি ফলয়িং গেছেছ উইল হেভ দি হাইষ্ট ৰেট অফ ডিফিউজন ত' কোনটো গেছ হাইষ্ট ৰেট অফ ডিফিউজন হয় বুলি কৈছে ত' অ' টু নে চি অ' টু নে এন এইচ থ্ৰী নে এন টু কোনটো হ'ব ত' ইয়াৰে শুদ্ধঞ্চ হ'ব এন এইচ থ্ৰী এমনিয়া নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ থাৰ্টিনত দি আছে দি ডেনচিটি অফ দি গেছ ইজ ইকুৱেল টু ত' দি ডেঞ্চিটি অফ দি গেছ ইজ ইকুৱেল টু দ এন পি হ'বনে এম পি বাই আৰ টি হ'বনে পি বাই আৰ টি হ'বনে এম বাই ভি হ'ব কোনটো হ'ব কাৰেক্ট এন্সাৰ দি ডেঞ্চিটি অফ দি গেছ ইজ ইকুৱেল টু কাৰেক এন্সাৰ হ'ব অপচন নাম্বাৰ বি নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ ফ'ৰ্টিনত দি আছে হুইচ অফ দি ফলিং কেটেল কেটেলিছ ইজ চেঞ্চিটিভ টু টেম টেম্পেৰেচাৰ চেঞ্জেছ ত' তলৰ কোনটো কেটেলিচ ই কেটেলিষ্টে চেঞ্চিটিভ চেঞ্চিটিভ চেঞ্চিটিভৰ পৰা টেম্পেৰেচাৰ চেঞ্জ চেঞ্জলৈ হয় বুলি কৈছে ত' এফ ই মানে আইৰণ পি টি এন আই এন এনজাইম কোনটো হয় ত' কেটেলিছ ইজ চেঞ্চিটিভ টু টেম্পেৰেচাৰ চেঞ্জেছ ইজ এনজাইম অপশ্যন ডি ইজ কাৰেক্ট নেক্সট কুৱেশ্যন চাব পোন্ধৰ নম্বৰটো চাব হুই চাইজ মেক্সিমাম কেল কেলৰি ফিক ভেলু ত' কোনটো মেক্সিমাম কেলৰিফিক ভেলু বুলি কৈছে ফেট নে প্ৰটিন নে কাৰ্বহাইড্ৰেট নে এমি এমাইন' এচিড অঁ এমিন' এচিড চৰি ত' কাৰ কেঞ্চাৰ দিব চেষ্টা কৰক হুই চাইজ মেক্সিমাম কেলৰি ফিক ভেলু ত' মেক্সিমাম কেলৰিফিউ ভেলুৰটো হৈছে ফেট অপশ্যন এ ইজ কাৰেক্ট নেক্সট ষোল্ল নম্বৰটো চাব দি ৰেচিঅ' অৱ ৱাই ফৰ ইনাৰ্ড গেছেছ ইজ এটা ৰেচিঅ' দিয়া আছে ৰেচিঅ' অৱ ৱাই ফ'ৰ ইনাৰ্ড গেছ ইনাৰ্ড গেছৰ এটা ৰেচিঅ' দিছে যেনে ধৰা হওক ৱাই বুলি তাৰ মানটো সুধিছে ইনাৰ্ড গেছ ইনাৰ্ড গেটছ কোনখিনি আপোনালোকে টেবুলখনত চালেই গম পাই যাব যদিহে আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী কিতাপত আছে বা ক্লাছ টেনৰ কিতাপতে আছে আপোনালোকে চাব পাৰে ত' ইনাৰ্ড গেটছ কোনখিনি হয় আপোনালোকে চাব ত' এইটোৰ কাৰেক্ট এনচাৰ হ'ব ডাইৰেক্ট ডাইৰেক্ট কুৱেশ্যন আহিব এইধৰণে আপোনালোকে ডাইৰেক্ট মনত ৰাখিলে হৈছে ভেলুটো ত' কাৰেক এন্সৰ হ'ব ইনাৰ্ট গেটছৰ অপশ্যন বি ওৱান পইণ্ট ছিক্স ছিক্স অপশ্যন বি ইজ কাৰেক্ট নেক্সট নেক্সট কুৱেশ্যন দিছে হুইচ অফ দি ফলয়িং এমং এলকালি মে মেটেলছ ইজ ম'ষ্ট ৰিয়েক্টিভ ত' তলৰ কোনটো এলকালি মেটেল যিটো নেকি মষ্ট ৰিয়েক্টিভ বুলি কৈছে বেছি সক্ৰিয় বুলি কৈছে ত' এন এ হ'বনে কে হ'বনে আৰ বি এ হ'বনে চি এছ হ'ব ত' এইবোৰৰ এটা এটা নাম আছে এন এ হৈছে ছ'ডিয়াম কে হৈছে পটাচিয়াম আৰ বি হৈছে ৰুবিডিয়াম চি এছ হৈছে চিচেচিয়াম ত' আপোনালোকে টেবুলত চাব ভুল হ'ব পাৰে ত' এবাৰ চাই ল'ব কনফাৰ্ম কৰিব ছিচেচিয়াম হয়নে নহয় অপশ্যন ডি ইজ কাৰেক্ট হ'ব ইয়াৰে এইটো বেছি ৰিয়েক্টিভ হয় বেছি সক্ৰিয় অপচন ডি ইজ চি এছ নেক্সট কুৱেশ্যন চিছমিয়াম নহ'লে আপোনালোকৰ কেচমিয়াম হ'ব ত' সেইটো চাই ল'ব আপোনালোকে কনফাৰ্ম কৰি দিবলৈ নাপাহৰিব মোৰো ভুল হ'ব পাৰে নেক্সট কুৱেশ্যন এইটিন নাম্বাৰ দি ল অফ ৰিলেটিভ লোৱাৰিং অৱ ভেপাৰ প্ৰেছাৰ ৱাজ গিভেন বাই ত' দি ল অফ ৰিলেটিভ লোৱাৰিং অফ ভেপাৰ প্ৰেছাৰ ৱাজ গিভেন ভাই কোনে দিছিলে ভেপাৰ প্ৰেছাৰৰ সংজ্ঞা ত' ভেণ্ট হফ অষ্টৱাল লুইচ এণ্ড ৰাউল্ড ত' কাৰেক্ট এন্সাৰ হ'ব ৰাউল্ড অপশ্যন ডি ইজ কাৰেক্ট নেক্সট কুৱেশ্যন চাব নাইণ্টিন নাম্বাৰ নাইণ্টিন নাম্বাৰ কুৱেশ্যনত দিয়া আছে হুইচ অফ দি ফ'লিং মেটেলছ ইজ নট এটেক বাই দি এনভাইৰণমেণ্ট ত' তলৰ কোনটো মেটেলে এটেক নকৰে বুলি কৈছে পৰিৱেশক বা এনভাই এনভাইৰনমেণ্টক ত' গ'ল্ড কপাৰ চিলভাৰ আইৰণ কোনটোৱে নকৰে কাৰ কেঞ্চাৰ দিব চেষ্টা কৰক ত' ইয়াৰে কাৰে কেঞ্চাৰ হ'ব গ'ল্ড গ'ল্ডে এটেক নকৰে পৰিৱেশৰ ওপৰত নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যন নাম্বাৰ টুৱেণ্টি আউট অফ দি ফলয়িং হুইচ ওৱান ইজ এন একজাম্পল অফ ইমালচন ত' তলৰ কোনটো ইমালচনৰ একজাম্পল বুলি কৈছে ত' চব চলিউচন নে মিল্ক নে ব্লাড নে এয়াৰ কোনটো হ'ব কাৰে কেঞ্চাৰ দিব চেষ্টা কৰক ত' অন্তিমটো কুৱেশ্যন হয় যিহেতু ত' কাৰে কেঞ্চাৰটো হ'ব অপশ্যন নাম্বাৰ বি মিল্ক গাখীৰ হৈছে এমালচনৰ এটা একজাম্পল ত' আপোনালোকে এটা হোমৱৰ্ক দিম আৰু এটা ত' ব্লিচিং পাউডাৰ আপোনালোকে সংকেতটো দিব ব্লিচিং পাউদাৰ আপোনালোকে সংকেতটো দিব কমেণ্ট ছেকশ্যনত আৰু আজিৰ বিছটাৰ ভিতৰত আপোনালোকেনো কিমান শুদ্ধ কৰিব পাৰিলে আপোনালোকে সেইটো কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব একেবাৰে আৰু চিৰিজটো চাই কেনে পাইছে জনাবলৈ নাপাহৰিব আৰু যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে গম পায় এই চেনেলটোৰ বিষয়ে তো জি এন এম যদি কোনোবা আপোনালোকৰ ভণ্টি ভাইটি চৰি ভণ্টীসকল বা বাইদেউসকল আপোনালোকৰ যদি প্ৰিপেৰেশ্যন কৰিব বিচাৰিছে তেন্তে আপোনালোকে তেওঁলোকক জনাই দিয়ক যে এই চেনেলটো এতিয়াও আছে আৰু আপোনালোকে ভাল ভাল কণ্টেণ্টসমূহ পাই থাকিব এই চেনেলটোৰ দ্বাৰাই তো আশা কৰিছোঁ আপোনালোকে নিশ্চয় শ্বেয়াৰ কৰি দিব আৰু চেনেলটো যদি প্ৰথমবাৰ আহিছে তেন্তে ছাবস্ক্ৰাইব কৰি বেলেগ এনে দবাই দিবলৈ নাপাহৰিব তো ধন্যবাদ আকৌ এদিন নতুন ভিডিঅ' লগ পাম